কি খবৰ? মই কিছু আৰু আপোনালোকে চাইছে কিছু গাড়ী গাঁৱলীয়া ল'ৰা ইউটিউব চেনেল। তো আজি মানে কাজিৰঙাত আহিছোঁ আৰু কাজিৰঙাত এতিয়া হয়তো জীপ চাফাৰী কৰিম আমি। জীপ চাফাৰী নকৰিলে মানে ইমান এটা মজা নাপায়, সেইটো কাৰণে আমি এতিয়া আলোচনা কৰি আছোঁ জীপ চাফাৰী কৰিবৰ কাৰণে। মানে এখন গাড়ীত মানে 3000 টকাকৈ মানে এওঁলোকে কৈছে। অলপমান মিলামিলি কৰি কেনেকৈ যাব পাৰোঁ আপোনালোকক দেখুৱাম, আৰু চিৰিয়াখানাত যি দেখাব সকলোবোৰ দেখুৱাই থাকিম আপোনালোকক, চাই থাকিব, একদম ধামাকা হ'ব। তো ফ্রেন্ডস, ইয়াতে আমার আলোচনা চলি আছে, মানে জিপ কেইখনত কিমান কে পয়সা লব কি কি গোটাইগুলা আলোচনা ইয়াতে চলি আছে। আর অলপমান পাছতে আমি জিপ সাফারি করব কারণে যাব, আর ভিতর গেলে হে বেশি ভাল লাগবে, সকলবোৰ বস্তু দেখিবলৈ পাম। তো পাও না পাও না জানো, আর চাই ল। তো ফ্রেন্ডস, চাওক আপনাদের আমি এনেদরে কাজিরঙাত আহি ইয়াতে একদম পুরা তামসা ফুর্তি করে আছো। সকলে মানে ইয়াতে ইয়াতে ভাত পানি বনাই আছে আমার খোয়া লওয়ার কারণে, আর ইয়াতে আমার বাইদেউ সকলে মানে ইয়াতে ডান্স করে আছে। চাও পুরা বক্স লগাই লৈছে একদম, আৰু এতিয়া ইয়াতে ধুনীয়াকৈ মাছ ভাজি আছে চাওক আপোনালোকে। চাওক এইবোৰ সকলো আমাৰে মানুহ, পুৰা ডেন্স কৰি আছে একদম। আপোনালোকে ইয়াতে 6খন জীপ আছে, এই 6খন জীপ আমি মানে ৰাখি লৈছোঁ আমাৰ কাৰণে। আমি এই 6খনত মানে ফুৰিম আৰু, গোটেই কাজিৰঙাখন ঘূৰিম আৰু এই 6খনত। আৰু এতিয়া আহিলোঁ আমি জীপ কেইখনত তেল ভৰাবৰ কাৰণে, গোটেইকেইখন জীপে আহিছে মানে আমি আগতে গুচি আহিছোঁ অলপমান। হাই বেটা, আৰু এতিয়া এইখনেই হৈছে প্ৰথম গেটখন কাজিৰঙাৰ ভিতৰলৈ গ'লোঁ। আৰু এতিয়া কি দেখিবলৈ পাওঁ, এই য'ত যি দেখা পাওঁ সকলোবোৰ দেখাই থাকিমহে আপোনালোকক। এইবোৰ আমাৰ গাড়ী, ইয়াতে মানে অলপমান পুলিচ চলিছে, মানে অলপ কিবাকিবি চেকিং কৰি আছে, মানে কোনোবাই কিবা চিচা টিচা মানে চিপ্ছৰ পেকেট কিবাকিবি নিছে নেকি সেইবোৰ চাই আছে। এইটো যাত্ৰা গড়, এইটো চাওক আপোনালোকে। চাওক না কিমান ডাঙৰ গড় এইটো। কেমেৰা ইমান দিয়ে, এইটো চাওক। বেলেগকে পাছ বনাব লাগিব, পাছ বনাব লাগিব বেলেগকে পইচা দি। ৱাও, কেনেকুৱা লাগিছে গাইজ? এইটো ঈগল চাওক আপোনালোকে, সেইটো খুঁটাটোত বহি আছে চাওক। এইটো চাওক আপোনালোকে, বনৰীয়া হাতী গা ধুই আছে। দেখিছে, এইটো চাওক, এইটো চাওক, এইখন গাড়ী আহি গৈছে আমাৰ ওচৰত, আমাৰ ওচৰ পাইছে আহি এইখন গাড়ী, আমাৰে গাড়ী এইখন। চাওক না একদম মজা লাগিছে একদম পুৰা। চাওক গড় ভালদৰে মোবাইলেৰে একদম ভাল নহয় আৰু। এইটো চাওক হৰিণ, এইটো হৰিণ বহু হৰিণ। চাওক গাইজ গাহৰি চাওক আপোনালোকে, বনৰীয়া গাহৰি চাওক। এয়া চাওক, মই জুম কৰি দেখাই দি আছোঁ আপোনালোকক, আৰু এইফালে চাওক হৰিণ আছে। এইখিনি জেগা চাওক আপোনালোকে কিমান ধুনীয়া লাগিছে চাওক, একো এটা হ'লে ইয়াতে একো এটা হ'লে দেখা নাই এতিয়ালৈকে। ভিতৰত আহি, ভিতৰত আহি অলপমান পাছত বাঘৰ লগত চেলফি মাৰি আছোঁ।
চাওক এখিনি ঠাই কিমান ধুনীয়া লাগে চাওক আপোনালোকে চাওক সেয়া চাওক আৰু কাজিৰঙা এইজন কাজিৰঙা কিসমত বেয়া আমাৰ দুখতকৈ বেছি বেয়া কি বেয়া কি বেয়া কিসমত চাই ফেলে এই ফেলে চাই কচোন কি বেয়া কপাল বেয়া আমাৰ কি দেখিলা কৈ দিয়া বহুত দেখিছো বহুত দেখিছো কি কি দেখিছা সেইটো মানে বাঘ হাতী গড় বনৰীয়া গাহৰি আমি এইটো দেখা নাই এইটোৱে দেখা নাই দেখা নাই এতিয়ালৈকে এটা ভাল এটা এক্সপিৰিয়েন্স পালো আৰু নে কি এইটো পেলিকান পেলিকান তো গাইস চাও বাৰে পেলিকান বাৰ্ড চকুইদি ভালকে দেখা পায় মোবাইলত বিৰাট ডাঙৰ হাতী চাওক আপোনালোকে চাওক আপোনালোকে এই মোৰ দুটা পহু চাওক পহু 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 এইকেইটা মহ চাওক বাই বাই কাজিৰঙা বাই বাই আমাৰ পিকনিকৰ মানে আজি লাষ্ট দিন আৰু আজি একদম বহুত ধুনীয়া লাগি আছে আৰু দাদা কেনেকুৱা লাগিছে কৈ দিয়া বহুত ভাল লাগিছে আহি আকৌ যাম আৰু আজি লাষ্ট বহুত ভাল লাগিল আমি গোটেইবিলাকে একদম ধুনীয়াকৈ মানে এটা আজি পিকনিক কৰিম আৰু কৰি পিনে আৰু ঘৰা ঘৰি যাম আৰু আকৌ লগ পাম বুলি আশা থাকিল অঁ